আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। তহঁতৰ লগত থকা পুৰণি হিচাপ মই পাহৰি যাওঁ বুলি ভাবিলি। কি কৰিবি বে, কি কৰিবি, মতা দেখুৱাইছ। তোৰ ইমান এটা ভাল খবৰ শুনি মই তোক খবৰ নকৰাকৈ কেনেকৈ থাকোঁ কচোন? প্ৰথমবাৰৰ বাবে জেঠাই হ'বলৈ ওলাইছ, মনটোক ধৰিয়ে ৰাখিব নোৱাৰিলোঁ। ভালে আছো নহয়, মানে একোতো অসুবিধা হোৱা নাই? নাই, ঠিকে আছো। মা, মই বুজি পাইছোঁ তুমি মোক বহুত বেয়া পাই আছা। কৈছোঁ নহয়, আজিৰ দিনটোত এইবিলাক কথা নচলিব। হ'ব, নাপাতো, যা। মই তোক বেয়া পাই আছোঁ বুলি নাভাবিবি। আচলতে কোনো মাক দেউতাকে নিজৰ সন্তানক বেয়া নাপায়ো। তোমাৰ আৰু বাৰ মাজত ইমান আণ্ডাৰষ্টেণ্ডিং কেনেকৈ হ'ল? আচলতে কি জানা প্ৰীতি, আমি আচলতে নিজকে সমালোচনা নকৰাকৈ প্ৰায় আনৰ দুখবোৰ খুচৰি থাকোঁ, আৰু সেইবাবেই হয়তো পৃথিৱীখন কেৱল সেইদৰেই দেখোঁ যিদৰে আমি চাবলৈ বিচাৰোঁ। কিন্তু মই এতিয়া গম পালোঁ প্ৰকৃততে আমি ভবাখিনি একমাত্ৰ সত্য নহয়, মোৰ পইণ্ট অফ ভিউটোৱেই একমাত্ৰ শুদ্ধ আৰু সত্য নহয়। প্ৰকৃত সত্য যেতিয়া মই বেলেগ বেলেগ স্থানৰ পৰা চাবলৈ ল'লোঁ, তেতিয়া উপলব্ধি কৰিলোঁ নিজৰ ভুলবোৰ। আপুনি যে কি মানুহ নহয়। কিয়? মই এনেই বজাৰলৈ গৈছিলোঁ, আপুনি একেবাৰে। আৰে, পাছত তুমি এইবোৰ কামৰ কাৰণে উঠপ থপ লগাই থকাতকে একেবাৰতে দেখুৱাই আনিলোঁ। কি বেয়া কামটোনো কৰিলোঁ? ছোৱালী এতিয়ালৈকে দেখাই নাই, গহনা পছন্দ কৰিব হ'লেই। আৰে কিয়, অৰ্ডাৰ কৰিব নালাগিব? আজিকালি চব ৰেডিমেড পায়। হলেও চাই মেলি পছন্দ কৰি থলে আপত্তিনো কি? আপোনাৰ যে কামবোৰ নহয়। আচলতে কি জানা, আমি মেইন মেইন কাপোৰ কেইযোৰো চাই একেবাৰে পছন্দ কৰি থৈ আহিব লাগিছিল। আণ্টি, কৰবালৈ গৈছিল? এই নক'ব আৰু, অকণমান বজাৰলৈ গৈছিলোঁ। আংকুলকটো জানাই, মিছাতে মোক দোকানে দোকানে ঘূৰাই ফুৰাইছে। চোৱাচোন, বিয়া যিহেতু হ'বই, গতিকে কাপোৰ কানি এইবোৰ সকলোবোৰ চাই পছন্দ কৰি ঠিক কৰি থ'ব নালাগিব জানো? হেৰা ৰেখা, তুমিও এপাক আহিবাচোন, মই কেটলগ লৈ আহিছোঁ, পছন্দ কৰিব লাগিব। তোমালোক ছোৱালী মানুহ, তোমালোকেহে জানিবা এইবোৰৰ কথা। ব'লক এতিয়া ভিতৰলৈ। আহোঁ। আপোনালোক পালেহি? পালোহি দিয়া। ই ক'লৈ গ'ল? ৰুমতে আছে, এফালে যাবলৈ লগ ধৰিছিলোঁ, নাযাওঁ বুলি ক'লে। পাপু, তুমি তাক কথাবোৰ ভালকৈ বুজাবাচোন। মই বুজা নাই, সি ইমান অসহযোগ কৰিবলগীয়া বা মন বেয়া কৰিবলগীয়া কি কথা আছে? মই তাৰ এই কথাবোৰে একেবাৰে বুজি নাপাওঁ। নহয় মানে আংকাল? চোৱা পাপু, তাৰ নিচিনাকৈ তুমিও মোৰ ল'ৰাৰ দৰে, মই আজি তোমাক দুটামান কথা স্পষ্টকৈ কওঁ। কওক আংকাল। ধৰি ল'লোঁ সি তাইক ভাল পাইছিল, হৈ যায় কেতিয়াবা তেনেকুৱা, কিন্তু তাইতো তাক ভাল নাপায়, এতিয়া কি সি তাইক জোৰ জবৰদস্তি কৰিব নেকি? তেনেকুৱা কথা নহয় আংকল, মই তাক কথাবোৰ বুজাইছোঁ। আৰু এটা কথা, তাই তাক ভাল নাপায় বুলিয়েই সি জানো জীৱনটো চিৰকুমাৰ হৈ থাকিব, আৰু আমি মাক দেউতাক হৈ তাৰ হাঁহ উমনিয়াবোৰ চাই থাকিব লাগিব। চোৱা পাপু, আমাৰ ঘৰত বিয়া দিবলগীয়া এজনী ছোৱালী আছে, আমি ভাবিছিলোঁ তালৈ বোৱাৰী এজনী অনাৰ পাছত তাইকো এটা সুপাত্ৰত গতাই দিব লাগিব, কিন্তু সি যদি এনেকৈ জেদ ধৰি থাকে, আমাৰ কথা যদি সি অকণো নাভাবে, তেনেহ'লে সেই ঘৰখন আৰু আমাৰ মনবোৰ সদায় উকা হৈ নাথাকিবনে? মাক দেউতাকৰ ল'ৰা ছোৱালীক লৈ কিমান যে আশা, আমি কিমান হেঁপাহেৰে তাৰ বোৱাৰীৰ কাৰণে অপেক্ষা কৰি আছোঁ, সি যদি এবাৰ বুজিলেহেঁতেন। পাপু, মোৰ তোমাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, তুমি পাৰিবা, তাক তুমি এবাৰ বুজোৱাচোন, সি বুজিব লাগিব।
হ্যাঁ, ভাল পাইছিল যদি পাইছিল, প্রেম কেতিয়াও একপক্ষীয় হব নোৱাৰে। তুমি তুমি বিশ্বাস কৰা বাপু, তার বিয়াখনৰ বাবে মোর মনটো একেবাৰে উত্রাৱল হৈ উঠিছে। তুমি যে এবাৰ দেখিছা গহনা আৰু কাপোৰৰ কেটলগ, সেই কেটলগবোৰৰ ভিতৰত থকা ছবিবোৰ কেৱল একোখন ছবিয়ে নহয়, আমাৰ আমাৰ মনৰ ভিতৰত থকা কিছুমান সৰু সৰু সপোন, সি বাৰু আমাৰ সেই সপোনবোৰক সেই ঘৰখনত সজাবলৈ সুযোগ নিদিব নেকি? তোমালোক আহিলা, মই চাহ অকল পাপুদালেহে কৰিছিলোঁ, তোমালোকে কাপোৰ সলাই লোৱাচোন, মই চাহ কৰি আছো। হ'ব দে, তেওঁক দি লওঁচোন। অঙ্কল আৰু আণ্টিয়ে তাৰ বিয়াখনৰ কাৰণে বৰ আশা কৰি আছে। তাকেইতো, মই বাৰু এবাৰ ৰেখাবাৰ লগত কথা পাতি চাম নেকি? তাইতো সকলোবোৰ কৈয়ে দিছে। তথাপি মোৰ দেখোন কিবা বিশ্বাস নহয়, আৰু যদি তেওঁ কোৱা কথাবোৰ সঁচা তেনেহ'লে দাদাক বিয়াৰ বাবে সন্মত কৰাটোৱেই উচিত হ'ব। তাকেইতো, প্ৰথমতে তাৰখন, তাৰপাছত তাৰপাছত কিয়? মোৰ ট্ৰান্সফৰ্মাৰটো কিবা এটা ব্যৱস্থা কৰিব নালাগিব জানো, নে সদায় আন্ধাৰতে থাকিব? তুমি তাইক আশ্রয় দিয়া, মরম করা, তাত মোৰ কোনো আপত্তি নাই। মাত্র অলপ চকু রাখিবা যাতে হঠাতে সিহঁতে কিবা এটা ডিসিশন নলয়। তাইৰ কথা মই নাজানো, কিন্তু আমাৰ ইয়ালৈ চালে মোৰ ভাব হয় কি যেন সঁচাকৈয়ে তাইক ভাল পায়। আৰু যদি সেইটোৱে হয়, সমাজত আমাৰ ঘৰখনৰ সন্মান থাকিবনে? আমাৰ ভণ্টি তাই এজনী মস্ত পাগলী জানা। প্ৰাৰ্থনা, কিয় ক'লা? তাই যে কি কিছুমান কথা কয়, পাগলী কৰোবাৰ কি কয়নো? তাই তোমাক আমাৰ ঘৰৰ বোৱাৰী কৰাৰ কথা সদায় কয়। বিশ্বাস কৰা, তেখেত যথেষ্ট ভাল মানুহ। কোন? জেমছ। জেমছ, বা এনেকৈ অকলে অকলে বহি আছে যে, কি হ'ল, গা বেয়া নেকি? নাই, একো নাই। মই যোগাযোগ কৰিছিলোঁ, মোৰ ফ্ৰেণ্ড এজনী কোম্পানী এটাত জব কৰে আৰু সেই কোম্পানীটোতে এটা পোষ্ট খালী হৈছে বোলে। কামটো বেয়া নহয়। তোমাক ইয়ালৈ আনি কষ্টহে দিয়া হৈছে। তেনেকৈ নক'ব, এই পথটো মই নিজেই বাছি লৈছোঁ। মোৰতো এনেকুৱা লাগে জীৱনত নোপোৱা বহুত কিবা কিবি মই ইয়াত পাইছোঁ। ৰশ্মি, মানুহক জীয়াই থাকিবলৈ ভাত আৰু কাপোৰৰ উপৰিও আশ্ৰয়ৰ প্ৰয়োজন নহয় জানো? মই বুজি পাইছোঁ আপুনি কি ক'ব খুজিছে, কিন্তু প্ৰকৃততে মেণ্টেলি যদি হেপী নহয় তেতিয়া তেনে আশ্ৰয়ে নিজৰ লগতে আনৰো ক্ষতিহে কৰে। কোনো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীৰ বেয়াটো কেতিয়াও চিন্তা নকৰে, সেইটো ময়ো জানো, কিন্তু এই সময়ত মোৰ মনৰ কথাটোৰ অৱস্থাও বুজিব লাগে। কথা নাই বতৰা নাই, খালি বিয়া বিয়া বিয়া। মানুহে সময়ৰ কাম সময়ত কৰি পেলাব লাগে, আৰু মই ভাবোঁ তহঁতৰ ঘৰখনত এজনী বোৱাৰীৰ প্ৰয়োজন। তই যেনেকৈ কৈছো যেন মোৰ বিয়াৰ বয়স পাৰ হৈ যাব এতিয়া, আৰু এতিয়া আমাৰ ঘৰখনত বোৱাৰী এজনীৰ কিয় প্ৰয়োজন হ'ল? মা আছে, ভণ্টি আছে, সকলোতো ঠিকেই আছে। মই বুজি পাইছোঁ আপুনি কি ক'ব খুজিছে, কিন্তু প্ৰকৃততে মেণ্টেলি যদি হেপী নহয়
তেতিয়া তেনে আশ্রয়ে নিজৰ লগতে আনৰো ক্ষতিহে কৰে। বা দেউতাৰ পেনচনৰ কথাবোৰৰ কিবা খবৰ লৈছেনে? নাই, দেউতাৰ অফিচলৈ যাব লাগিব এপাক। অঁ, কিন্তু দেউতা নিৰপৰাধী বুলি প্ৰমাণ নহ'লে তেওঁ পাবলগীয়া সকলোবোৰত চৰকাৰী বাধা আহিব। তাকে, কথাবোৰ ক'ৰ পৰা কেনেকৈ আৰম্ভ কৰোঁ তাকেহে ভাবি আছিলোঁ। এইখিনি কামত মই আপোনাক নিশ্চয় হেল্প কৰিব পাৰিম। আপুনি জেমছৰ ওচৰৰ পৰা পলাই অহাৰ পিছত সি আপোনাক যোগাযোগ কৰিব চেষ্টা কৰা নাই? নাই, মোৰ সৈতে কৰা নাই। মোৰ সৈতে যোগাযোগ কৰিবলৈ সি সুবিধাও পোৱা নাই। কিন্তু সি আকাশৰ সৈতে যোগাযোগ কৰিছিল। সি তাক দমো দিছিল, মোৰ এড্ৰেছটো তাক লাগে, মোক লগ পাই দিব লাগে। আপুনি ভাবেনে যে প্ৰয়োজন হ'লে সি আপোনাৰ হৈ কথা ক'ব? নাজানো, সিটো সকলো জানিছিল। মানে আপোনাক কোনে কিডনেপ কৰিছিল? জানে, কিয় নাজানিব? ৰশ্মি, তোমাক মই বহুত কথা কোৱা নাছিলোঁ, কিন্তু এতিয়া যি দেখিছোঁ ক'বই লাগিব। কওকচোন। আমাৰ এই ঘৰখন সৰ্বশ্ৰান্ত হোৱাৰ মূলতে তোমাৰ দেউতা। আনকি তেওঁলোকে মোক কোনোবা পতিতালয়ত বিক্ৰী কৰিব বিচাৰিছিল, আৰু তোমাৰ দাদাই মোৰ ৰেপ কৰিব বিচাৰিছিল। আৰু তাৰ কবলৰ পৰা মোক উদ্ধাৰ কৰিছিল জেমছে। ঘৰখনৰ মানুহবোৰে মোক পাগল কৰিহে এৰিব, কোনেও মোৰ মনৰ কথা বুজিবলৈ চেষ্টা নকৰে। কেতিয়াবা ইমান খং উঠে নহয়, কালৈকে উঠিব নিজলৈকে। কিয় যে জীৱনটো এনেকুৱা হ'ল? কিনো বেয়া হ'ল, আন বহুত মানুহতকৈ তই মই বহুত সুখত আছো। সুখ হয় দে, বহুত সুখত আছো মই। তই কথাবোৰ বুজিবলৈ চেষ্টা নকৰ কিয়? প্লিজ পাপু, আৰু একো নুবুজাবি। নহয় শুনচোন, তই নহয় একো নুবুজাবি। আরে, তহতে কি মোক সরু লড়া বলে ভাবিছ নাকি? নিজের জীবনের কারণে কি ভাল কি বেয়া সে আনতক মানে বেশি ভালক জানো। কোনো মাক দেউতাকে নিজের লড়া ছালির বেয়াটো কেতিয়াও চিন্তা নকরে, সেইটো ময়ও জানো। কিন্তু এই সময়ত মোর মনের কথাটোর অবস্থাও বুঝিব লাগে। কথা নাই বতরা নাই, খালি বিয়া বিয়া বিয়া। মানুষের সময়ের কাম সময়ত করে পেলাব লাগে। আর মই ভাবো তহতর ঘরখনত এজনী বুয়ারির প্রয়োজন। তই যেনেকৈ কৈছো যেন মোৰ বিয়াৰ বয়স পাৰ হৈ যাব এতিয়া, আৰু এতিয়া আমাৰ ঘৰখনত বোৱাৰী এজনীৰ কিয় প্ৰয়োজন হ'ল? মা আছে, ভণ্টি আছে, সকলোতো ঠিকেই আছে। নহয়, সকলো ঠিকেই আছে, কিন্তু হ'ব দে, তই মোক পাঠ পঢ়াবলৈ নাহিবি। তোৰ মন আছে যদি ক, ঘৰত তোৰ কথা কৈ বিয়াখন পাতি দিওঁ। আৰে, বিয়া পাতিবলৈনো কাৰ মন নাযায়, কিন্তু মই ভাবিছোঁ তোৰ বিয়াখন যদি আগত হৈ যায়। চা বাপু, তোক মই শেষবাৰৰ বাবেই ক'লো, তই আৰু বিয়াৰ কথা নুলিয়াবি। কিবা কাৰণত খং উঠিব, ঘৰ এৰি গুচি যাম। কি জানো আৰু, তইহে জান কি ভাবিছ।
কৰি আছ তই? নাই একো নাই। তোৰ আৰু আকাশৰ মাজত কিবা লাগিছে নেকি? আকাশৰ লগত নাইতো, তেওঁৰ লগত আকৌ কিয় লাগিব? মই অলপ বেছিয়ে কাজিয়া কৰোঁ বুলি ভাবা? নহয় অ', আজিকালি সেইটোক ভালকৈ নামাতে যেন পাওঁ। তুমি আচলতে ভুল বুজিছা মা, তেওঁৰ আচলতে বিয়া বাৰুৰ কথা চলি আছে যে, তাৰ টেনশ্যনতে চাগে মোক মাত বোল কৰিবলৈ সময় পোৱা নাই। কি কৰি আছ তই? নাই একো নাই। তই কিবা ভাবি আছ? নাই, তোমাৰ চাগে চাহ খাবলৈ মন গৈছে ন, মই কৰি আনো। নালাগে ৰ। হেৰিও, এই ফোন চোন কৰিছে নেকি তোলৈ? কোনে? প্ৰীতিয়ে? অঁ কৰিছিল, তাই সকলো ঠিকে আছে, তুমি চিন্তা কৰি নাথাকিবা। ৰেখা, তোৰ আৰু আকাশৰ মাজত কিবা লাগিছে নেকি? আকাশৰ লগত নাইতো, তেওঁৰ লগত আকৌ কিয় লাগিব? মই অলপ বেছিয়ে কাজিয়া কৰোঁ বুলি ভাবা? নহয় অ', আজিকালি সেইটোক ভালকৈ নামাতে যেন পাওঁ। তুমি আচলতে ভুল বুজিছা মা, তেওঁৰ আচলতে বিয়া বাৰুৰ কথা চলি আছে যে, তাৰ টেনশ্যনতে চাগে মোক মাত বোল কৰিবলৈ সময় পোৱা নাই। হয় দে, এইকেইদিন চৌধুৰী দাদা আৰু বাইদেউৰ গাত ততেই নাই। হ'বইতো, অলপ আগতে বিয়াৰ কাৰণে গহনা আৰু কাপোৰৰ কেটলেগ লৈ আহিছিল। ৰেখা, আকাশ বাৰু বিয়াখন লৈ সুখী নহয় নেকি? সেইটোতো হ'ব নালাগে। মই সেইখন বিয়াত তামাম ফূৰ্তি কৰিম, ঘৰৰ এখন বিয়াত ফূৰ্তি কৰিব নাপালোঁ যে। হয় দে, ঘৰখনৰ তেনেকুৱা এটা দিনলৈ মই সদায় অপেক্ষাই কৰি থাকিলোঁ। মা, তুমি অলপ বহাচোন, মই চাহ কৰোঁগে। এই নিশ্চয় কিবা এটা লুকু আছে। সৰুতে তাই টেমাৰ পৰা বিস্কুট চুৰ কৰি খালেও লুকুৱাব নোৱাৰিছিল মোৰ পৰা। কি হৈছে বাৰু ছোৱালীজনী? পাপা, আরে তোর লগরবর ডিঙির উপর মূর্তু নাই নেকি? হ্যাঁ, মই কলো জেমসক হাত করার কথা আর সিহতে রেখা উড়াই দিয়ার কথা ভাবে। নহয়, আসলতে তাই আমাক বেয়া ব্যবহার করা আর পুলিশের জিমত ফসুয়ার ভাবে সকলরে তাইর উপর খং উঠি আছে। এজনী সাধারণ ছোৱালী হয় তাই। রেখা এতিয়া আমার কারণে সাধারণ ছোৱালী হৈ থকা নাই। জেমসক আমার হাতলে অনার কারণে আমি রেখাক বৰশীৰ টুপ হিচাপে ব্যৱহাৰ কৰিব লাগিব। মানে? আৰু মূৰ্খৰ দৰে এতিয়া জেমছকো জোকাই নলবি। জেমছৰ দুৰ্বলতা হ'ল ৰেখা, তাক তাইৰ কথা কৈ আমি আমাৰ হাতৰ মুঠিলৈ আনিব লাগিব। তাক ভয় দেখুৱাই আমাৰ হাতলৈ আনিব নোৱাৰিবি। আৰু কেনেবাকে যদি আমি ৰেখাৰ গাত হাত দিওঁ, আমাৰ চব প্লেন সি বৰবাদ কৰি দিব। সি যদি আমাৰ কথাত মানি নহয় তেতিয়া? মান্তি হ'ব লাগিব, কাৰণ ইয়াত আমাৰ জীৱন মৰণৰ কথা জড়িত হৈ আছে। আৰু কেনেবাকে যদি মান্তি নহয় তেনেহ'লে সি তাৰ নিজৰ জীৱন হেৰুৱাব লাগিব। তাতকৈ যিকোনো প্ৰকাৰে তাক ফিনিছ কৰি দিওঁ। মগজটো অকণমান ব্যৱহাৰ কৰিবলৈ শিখ। আমি যদি এতিয়া জেমছক হত্যা কৰাৰ কথা ভাবোঁ বা জেমছক এটাক কৰাৰ কথা কেনেবাকে প্ৰচাৰ হৈ যায়, আমাৰ অসুবিধা হ'ব। ভাল কথাটো হ'ব, তাক আমাৰ হাতৰ মুঠিলৈ আনি কামটো হোৱাৰ পিছত ফিনিশ। মোৰ এনেকুৱা লাগে যেন
সেই ঘরখন সম্পূর্ণ হয়ে উঠিলে মো দেউতার আত্মায় শান্তি পাব। তার বাবে আমি সকলোয়ে কষ্ট করিব লাগিব। মই যিমান পাৰো চেষ্টা করিম বা, কেবল আপোনালোকে মোক লোকৰ ছোৱালী বুলি নাভাবিব। যিয়ে সমস্যা হয় মোক কব, আৰু এটা কথা মনত ৰাখিব, আপুনি আৰু অকলশৰীয়া নহয়। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল, দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।